এভৰিৱান, আজি এটা সৰু ভিডিঅ' ভ্লগ বনাব ওলাইছোঁ। মামা আৰ্থ প্ৰডাক্ট হয়তো আপোনালোকে জানে, হেয়াৰ অইলৰ আৰু বিভিন্ন ধৰণৰ প্ৰডাক্ট আছে। মই আজি এটা হেয়াৰ অইল মামা আৰ্থৰ তেল লগাব ওলাইছোঁ। সেইটো ভিডিঅ'ই আনবক্সিং কৰিম। চ' বলক ষ্টাৰ্ট কৰি ভিডিঅ'। কাজলি জপা দুচকুৰ পতাত ধেমালি চলেৰে কৰে নুতি পচি নিচুকনি ওলাই পেলাই চাব কেনেকুৱা পিছত আপোনালোকক যাযাবৰী মোৰেনো হেঁপাহ বুটলি সামৰি তোমাৰেনো কাষৰলে উভতাই আনিলা জীয়াই তুলিলা মোক জীয়াই তুলিলা মোক জীয়াই তুলিলা এই ৰিক্ত বুকুতে বাসনা ঢালিলা মোৰ তেজে তেজে ক্ষীৰে ক্ষীৰে বুৱালা প্ৰেমৰ অলকানন্দ চ' আপোনালোকক লিংক এটা দি দিম ডেছক্ৰিপশ্যনত, পাই যাব, তাতে চাব। তো কেনেকুৱানো লাগে ইউজ কৰিব আপোনালোকো। মই ফাৰ্ষ্ট টাইম ইউজ কৰিম। বাই বাই। যদি ভিডিঅ'টো চাই ভাল পালে লাইক, কমেণ্ট, ছাবস্ক্ৰাইব আৰু শ্বেয়াৰ কৰি দিব। বাই বাই।